কাৰ্বি আংলং জিলাৰ হাওৰাঘাটত অসম সাহিত্য সভাৰ কেন্দ্ৰীয় জ্যোতি দিৱস উদযাপন। প্ৰতি বছৰৰ দৰে এইবাৰো অসম সাহিত্য সভাই কাৰ্বি আংলং জিলাৰ হাওৰাঘাটত দেওবাৰে দিনজোৰা কাৰ্যসূচীৰে ৭০ সংখ্যক জ্যোতি দিৱস কেন্দ্ৰীয়ভাৱে উদযাপন কৰে। উল্লেখযোগ্য যে ৰূপান্তৰৰ শিল্পী জনতাৰ শিল্পী ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ ১৭ জানুৱাৰী মৃত্যু তিথিৰ দিনটো অসম সাহিত্য সভাই জ্যোতি দিৱস হিচাপে প্ৰতি বছৰে কেন্দ্ৰীয়ভাৱে উদযাপন কৰি আহিছে। এই বৰ্ষত কাৰ্বি আংলং জিলা সাহিত্য সভাৰ সৌজন্যত আৰু হাওৰাঘাট শাখা সাহিত্য সভাৰ সহযোগত জিলাখনৰ অন্যতম বাণিজ্য চহৰ ঐতিহ্যমণ্ডিত হাওৰাঘাট চহৰৰ সাৰ্বজনীন শংকৰ মন্দিৰ প্ৰাংগণত দেওবাৰে অনুষ্ঠিত কেন্দ্ৰীয় জ্যোতি দিৱসৰ ৰাতিপুৱা ৯ বজাত অসম সাহিত্য সভাৰ পতাকা উত্তোলন কৰে কাৰ্বি আংলং জিলা সাহিত্য সভাৰ সভাপতি হৰিমোহন জিদুঙে। তাৰ পিছত ক্ৰমান্বয়ে জ্যোতিপ্ৰসাদ আগৰৱালাৰ প্ৰতিচ্ছবিত শ্ৰদ্ধাঞ্জলি অৰ্পণ, জ্যোতি সংগীতৰ অনুষ্ঠান আৰু চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত হয়। দুপৰীয়া ১২ বজাত অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ কুলধৰ শইকীয়াৰ সভাপতিত্বত অনুষ্ঠিত মুকলি সভা আনুষ্ঠানিকভাৱে উদ্বোধন কৰে নগাঁও জিলাৰ পুৰণি গুদামৰ বিৰিঞ্চি কুমাৰ বৰুৱা মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ ডক্টৰ ভূপেন শইকীয়া। মুকলি সভাত নিৰ্দিষ্ট বক্তা হিচাপে উপস্থিত থাকি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ জীৱনৰ ওপৰত আলোকপাত কৰি সাৰগৰ্ভ ভাষণ প্ৰদান কৰে হোজাই ৰবীন্দ্ৰনাথ ঠাকুৰ বিশ্ববিদ্যালয়ৰ সহকাৰী অধ্যাপক দেৱৰাজ মিলিয়ে। এক অনবদ্য আগবঢ়াই যোৱা বৰঙণি এৰি থৈ কায়িকভাৱে আমাৰ মাজৰ পৰা আঁতৰি গ'ল প্ৰখ্যাত সাহিত্যিক হেমংগ বিশ্বাস আৰু কলাগুৰু বিষ্ণু ৰাভাৰ যি আহ্বান যে ১৯৫২ চনৰ পৰা ১৭ জানুৱাৰীৰ দিনটো প্ৰত্যেকটো জাতীয় সংগঠন জাতীয় অনুষ্ঠান প্ৰতিষ্ঠান আৰু চৰকাৰীভাৱে জ্যোতি নামৰ স্মৰণিকা উন্মোচন কৰে বিশিষ্ট সাহিত্যিক ছাৰ এড হানছে। বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে কাৰ্বি লামমেড আমে অৰ্থাৎ কাৰ্বি সাহিত্য সভাৰ উপসভাপতি কামসিং হানছে আৰু তিৱা সাহিত্য সভাৰ কাৰ্বি আংলং জিলা সমিতিৰ সম্পাদক জনাৰ্দন পাটৰ। মুকলি সভাত কাৰ্বি আংলঙৰ দুগৰাকী বিশিষ্ট শিল্পী চন্দ্ৰকান্ত টেৰাং আৰু কুমাৰ দৈমাৰীক অসম সাহিত্য সভাৰ তৰফৰ পৰা সম্বৰ্ধনা জনোৱা হয়। অন্যহাতে সাংবাদিকৰে হোৱা এক বাৰ্তালাপত ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ মৃত্যু তিথি ১৭ জানুৱাৰীৰ দিনটো জ্যোতি দিৱস হিচাপে অসম সাহিত্য সভাই প্ৰত্যেক বছৰে উলহ মালহেৰে উদযাপন কৰি আহিছে বুলি কয় অসম সাহিত্য সভাৰ প্ৰধান সম্পাদক যাদৱ চন্দ্ৰ শৰ্মাই। ভালে লাগিছে, কিন্তু বহুত ভাল লাগিছে। আপুনি জীৱনৰ সুদীৰ্ঘ সময় সংগীত সাধনাৰ সৈতে জড়িত, শিল্প চৰ্চা কৰিছে আপুনি। আমি জনাত বহুত কিবা কিবি বজাবও জানে, এবাৰ ক'ব নেকি আমাক? মই জানো, মই বিশেষকৈ সৰুৰ পৰাই মই বাঁহী বজাওঁ, বাঁহী, দুতুৰা, মেণ্ডলিন, ভায়লিন আৰু এতিয়া মোৰ বিশেষকৈ তবলা বজাওঁ। আৰু মোৰ বিশেষকৈ মোৰ ডিফুত মিউজিক স্কুল আছে, এখন মেলডি মিউজিক স্কুল। মই সেইখন স্কুল মই চলাই আছোঁ। এতিয়া ধৰক ৰাইজৰ সহায় সহযোগত তেওঁলোকৰ সহায় বহুত পাইছোঁ মই। যেতিয়া নেকি হেৰি কৰিছোঁ, ৰাইজৰ সহায় বহুত পাইছোঁ। এই সেইটো কাৰণে মই আজি মানে এইটো এটা সেইটো স্কুলটো লৈ পেলাই মই মানে আকৌ মানে আগলৈ গুচি যাম বুলি মই চিন্তা কৰিছোঁ। যেন মই যিটো জানো সেইটো গুণটো মই আনকো যেন বিলাই দিব পাৰোঁ, মই সেইটোকে মই মানে মনত হেৰি কৰি আছোঁ। ধন্যবাদ জনাইছোঁ। আজি 17 জানুৱাৰী, আজি কেন্দ্ৰীয় জ্যোতি দিৱস অসম সাহিত্য সভাই হাওৰাঘাট সাহিত্য সভা আৰু কাৰ্বি আংলং জিলা সাহিত্য সভাৰ উদ্যোগত আজি হাওৰাঘাটত অনুষ্ঠিত কৰিছে। অসম সাহিত্য সভাৰ এই জ্যোতি দিৱসত আমি আন্তৰিক সাদৰ ভাষণ জ্ঞাপন কৰিছোঁ। ৰূপান্তৰৰ শিল্পী জনতাৰ শিল্পী জ্যোতিপ্ৰসাদ আগৰৱালাৰ এই মৃত্যুদিনটো অসম সাহিত্য সভাই কেন্দ্ৰীয় জ্যোতি দিৱস হিচাপে উদযাপন কৰি আহিছে। আৰু বিশেষকৈ তেজপুৰৰ পৰাই আৰম্ভ হৈছিল আমাৰ জ্যোতি দিৱস হিচাপে উদযাপন কৰাৰ যি সিদ্ধান্ত, আৰু অসমৰ বিভিন্ন ঠাইত বা ৰাষ্ট্ৰীয় পৰ্যায়ত বিভিন্ন ঠাইত শিল্পী দিৱস হিচাপে উদযাপন হৈছে যদিও অসম সাহিত্য সভাই সুকীয়াকৈ এই দিনটোৰ নাম জ্যোতি দিৱস হিচাপে উদযাপন কৰিছে। আজি অসম সাহিত্য সভাৰ মাননীয় সভাপতি ডক্টৰ গুলধৰ শইকীয়া দেৱৰ সভাপতিত্বত এখন আমাৰ ৰাজহুৱা সভা, মুকলি সভা হৈ আছে। আজি জ্যোতি দিৱসৰ দিনাখন বিভিন্ন কথা আজি উন্মোচন কৰা হ'ব, বিভিন্ন কথা উন্মোচিত হ'ব। বিশেষকৈ এগৰাকী সাহিত্যিক হিচাপে অসম সাহিত্য সভাই তেখেতৰ ওচৰত সদায় চিৰকৃতজ্ঞ হৈ থাকিব। তেখেতৰ যি ৰচনা, তেখেতৰ যি প্ৰবন্ধ, কবিতা, গল্প, গীত সকলোৰে প্ৰতি অসম সাহিত্য সভাই সদায় সচেতন হৈ থাকিব। আজি আদৰণি সমিতিৰ সম্পাদক মাধৱ বৰা ডাঙৰীয়া আছে, তেজপুৰ সাহিত্য সভাৰ প্ৰাক্তন সম্পাদক পংকজ বৰুৱা, বৰ্তমান তেখেত প্ৰচাৰ সম্পাদক আছে। সেইসকলে এই দিশত বিশেষ উদ্যোগ গ্ৰহণ কৰিছে। মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। হাওৰাঘাটত এয়া আমি কেন্দ্ৰীয়ভাৱে আজি উদযাপন কৰাৰ সিদ্ধান্ত লৈছোঁ, এইকাৰণে যে হাওৰাঘাট হৈছে অসমৰ এনেকুৱা এখন ঠাই য'ত বিভিন্ন জাতি জনজাতি, বিভিন্ন জনগোষ্ঠী, ভাষা ভাষীৰ লোকে বসবাস কৰি একতাৰ এটা নিদৰ্শন দাঙি ধৰিছে। আৰু বিশেষকৈ জ্যোতি প্ৰসাদ আগৰৱালাই এইটোৱেই বিচাৰিছিল যে অনৈক্যৰ মাজত ঐক্যৰ যাতে স্থাপন হয়, আৰু সেইকাৰণে হাওৰাঘাটক আমি বাছি লৈছোঁ। কাৰ্বি আংলঙৰ পৰা ৰবীন বৰুৱা ৰিপৰ্ট, অসম টুডে।